বন্ধুসকল অসম সাহিত্য বিভাগৰ গ্ৰেড 4 বহুকেইটা পদ মুকলি হৈছে টোটাল পোষ্টৰ সংখ্যা 188 সেই পোষ্টসমূহৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব অনলাইন আবেদন কৰা ডেটসমূহ হ'ল 15 মেৰ পৰা 30 মেৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব ওকে মই এবাৰ পোষ্টসমূহৰ নাম আপোনালোকক কৈ দিছোঁ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল গ্ৰেড 4 এটেণ্ডেণ্ট লেবৰেটৰী এটেণ্ডেণ্ট পিয়ন দপ্তৰী বেয়াৰাৰ সুইপাৰ হল এটেণ্ডেণ্ট কুক এনিমেল এটেণ্ডেণ্ট ধোবী ৱাশ্বাৰমেন ৱাশ্বাৰমেন আৰু পেকাৰ ওয়ার্কশপ ওয়ার্কার ইত্যাদি ওকে সেই যে আপোনালোকৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লৰ কাৰণে কিমানটা পোষ্ট আছে আপোনালোকে চাই আছে ইয়াতে 71 ওকে এনেকৈ আপোনালোকে গোটেইকেইটা পোষ্টৰ কাৰণে কিছুমান নিৰ্দিষ্ট পদৰ সংখ্যা ইয়াতে বাছি দিছে আপোনালোকে চাই আছে স্ক্ৰীনত গতিকে আপোনালোকে ইয়াৰ কাৰণে আবেদন কৰিবলৈ আপোনালোকৰ যোগ্যতা অকল 8 পাছ হ'লে হ'ব আপোনালোকে যদি 8 পাছ কৰিছে তেনেহ'লে এখন পদৰ কাৰণে এপ্লাই কৰিব পাৰে ওকে আপোনালোকৰ এইটো এজৰ সময়সীমা কিমান দিছে আপোনালোকে চাই লওক 18 ইয়াৰৰ পৰা 38 ইয়াৰৰ ভিতৰত হ'লে আপোনালোকে এইটো কাৰণে আবেদন কৰিব পাৰিব আৰু এই ৰিলেশ্যনো আছে এজ পাৰ গভৰ্ণমেণ্ট ওকে গাইজ আৰু যদি ভিডিঅ'খন ভাল লাগে থাকে মোৰ চেনেলখন সাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'খন শ্বেয়াৰ কৰি দিব আৰু কিবা কোৱেশ্চন সুধিব লগা থাকিলে মোক কমেণ্টত জনাব মই সেইবিলাকৰ এনসাৰ ৰিপ্লাই কৰি দিম